Hello everyone, আজি এটা নতুন ভিডিও লৈ আহিছো বহুত বেছি গৰম যেতিয়া বৰখন দি আছিলে একেৰাহে বৰখন দি দি বানপানী কৰিছিলে এতিয়া একেৰাহে ৰোড দিবলৈ ৰোডৰ অৱস্থাটো দেখিছে আপোনালোকে এইয়া তাত যাবলৈ কি মোৰ সাহস মানে তথাপিও ভাবিলোঁ এই ৰোডত কি কি প্ৰব্লেম হ'ব পাৰে সেই ভিডিঅ'কে আজি বনাই দিম এই গৰমত কি কি প্ৰব্লেম হ'ব পাৰে গৰমত বিভিন্ন ধৰণৰ প্ৰব্লেম হ'ব পাৰে হিট ৰেছ যিটো মেইনলি এৰিয়া বুলি কয় ঘামুচি বুলি কয় অসমীয়াত তো সেইটো হ'ব পাৰে ছান বাৰ্ণ হ'ব পাৰে বহুত সময় যদি আমি ৰ'দত থাকোঁ আমাৰ ছালটো জ্বলিব পাৰে সেইটো ছান বাৰ্ণ হ'ব পাৰে হিট এক্সজন হ'ব পাৰে হিট ক্ৰেম্পছ হ'ব পাৰে হিট ষ্ট্ৰক হ'ব পাৰে লাষ্টত তো সকলোখিনি এই ভিডিঅ'টোত ক'বলৈ চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকক প্ৰথমতে মই হিট ৰেছৰ বিষয়ে ক'ম যিটো মেডিকেল ভাষাত মেলেৰিয়া বুলি কয় ঘামুচি বুলি কয় তো এই ঘামুচি কিহৰ কাৰণে হয় প্ৰথমতে চাওক আমাৰ দেহত এটা মেকানিজম আছে আমাৰ যেতিয়া গৰম লাগে আমি ঘামি যাওঁ আমাৰ মূৰৰ ভিতৰত ব্ৰেইনত এটা হাইপ'থেলামাছ বুলি এটা অৰ্গেন আছে সেইটো আমাৰ হিটটো বডিৰ হিটটো যে বাঢ়িছে সেইটো চেঞ্জ কৰে আৰু আমাক আমাৰ ঘামটো ওলাই দিয়ে তেতিয়া আমাৰ বডিটো অলপ ঠাণ্ডা পৰি যায় তেনেকৈ আমাৰ বডি টেম্পাৰেচাৰটো মেইনটেইন হয় ছেম টেম্পাৰেচাৰ মেইনটেইন হয় তেনেকৈ ঠাণ্ডাটো যেতিয়া আমাৰ ঠাণ্ডা লাগে আমাৰ কঁপনি উঠি পেলাই আমাৰ হিটটো জেনেৰেট কৰে তো এই দুটা আমাৰ মেকানিজম আছে এইটো হাইপ'থেলামাছে মেইনটেইন কৰি থাকে তো আৰু এটা কথা যেতিয়া আমাৰ ছালটো শুকান হৈ থাকে তাৰ পৰা হিট ইভাপৰেশ্যনটো কমকৈ হয় হিট ফ্লছটো কমকৈ হয় কিন্তু যেতিয়া আমাৰ ঘাম ওলাই পেলাই আমাৰ ছালটো ভিজি যায় তিতি যায় তেতিয়া আমাৰ হিট লছটো বেছি হয় ইভাপৰেশ্যন বেছি হয় তো সেইকাৰণে আমি ঘামি যাওঁ আৰু হিট লছটো সোনকালে হৈ যায় তো এই মেকানিজমটো আমাৰ বডিত আছে যেতিয়া আমাৰ গৰম লাগে আমি ঘামি যাওঁ এই ঘামটো আমাৰ ছালৰ কিছুমান পোৰ্চ থাকে ইয়াৰ ফলিকলছৰ গৰত কিছুমান পোৰ্চ থাকে সেই পোৰ্চ দি আমাৰ ঘামটো ওলায় সেই ঘামবোৰে সেই পোৰ্চবোৰ কেতিয়াবা ব্লক কৰি দিয়ে বহুত যদি ঘাম ওলায় বহুত গৰমত থাকোঁ তেতিয়া সেই পোৰ্চবোৰ ব্লক কৰি পেলাই সেইটো মেলেৰিয়া হয় সেইটোৱে ঘামুচি বুলি কয় ঘামুচিবোৰ জেনেৰেলি আমাৰ ক্ৰিজবোৰত হয় এলব' ক্ৰিজবোৰত হয় বা গ্ৰইন ক্ৰিজবোৰত হয় তো এই মেলেৰিয়া বা ঘামুচি হোৱাৰ পৰা কেনেকৈ বাচিব পাৰোঁ বহুত সময় আমি গৰমত থাকিব নালাগে আমি ফেনৰ তলত সেইবোৰতো থাকিব লাগে সেইবোৰ আমি জানোৱে আমি বহুত যদি গৰম লাগিছে লগে লগে গা নুধুই পেলাই আমি ঠাণ্ডা পানীত এখন কাপোৰ তিয়াই পেলাই গাটো মুচি দিব পাৰোঁ সেইটো আমি কৰিব পাৰোঁ আৰু বহুত যদি গৰম লাগিছে মেলেৰিয়া যদি আমাৰ অলৰেডি হৈ গৈছে ঘামুচি যদি অলৰেডি হৈ গৈছে আমি ক'লা কাপোৰ বা টাইট কাপোৰ এইবোৰ পিন্ধিব নালাগে লুজ কটন কাপোৰ পিন্ধিলে এই মেলেৰিয়াটো কাৰেক্ট হৈ যায় আমি পাউডাৰ লগাব পাৰোঁ এই পাউডাৰ লগালে যিটো ঘাম ওলাব সেই ঘামটো ই শুহি লয় এবজৰ্ব কৰি লয় তো এই ঘামবোৰ তেতিয়া যিবোৰ পোৰ্চ থাকে সেইবোৰ ব্লক নকৰিব আৰু ঘামুচিটো নহ'ব বা ই বাঢ়ি নাযাব মেলেৰিয়া হ'লে ঘামুচি হ'লে আমি খোজাব নালাগে খোজালে আমাৰ যিটো ঘামুচি সি বিয়পি যোৱাৰ চান্স থাকে আৰু বেক্টেৰিয়েল ইনফেকশ্যন হোৱাৰ চান্স থাকে তো সেইটো আমি জানিলোঁ আৰু মেলেৰিয়া হ'লে আমি লেক্টোকেলামাইন লোচন ময়শ্চাৰাইজাৰ লগাই পেলাইও আমি মেলেৰিয়াটো কিছু সংখ্যক হ'লে কমাব পাৰোঁ আমি যদি বহুত বেছি মেলেৰিয়া হৈছে বা ঘামুচি হৈছে বহুত বেছি জ্বলে মেলেৰিয়া বা ঘামুচি বহুত বেছি জ্বলে তেতিয়া আমি কি কৰিব পাৰোঁ আমি আইচ পেক নাইবা ফ্ৰিজত থকা ঠাণ্ডা পানীৰ বটল এটা যিখিনিত ঘামুচি ওলাইছে সেইখিনিত আমি লগাই পেলাইও বহুত বেছি আমি আৰাম পাব পাৰোঁ আৰু এই ঘামুচিটো সোনকালে ঠিক হ'ব পাৰে ঠিক হৈ যাব কিন্তু আমি কেতিয়াও খোজাব নালাগে বহুত বেছি যদি মেলেৰিয়া হৈছে এণ্টি হিষ্টামিনিক খজুৱতিৰ দৰৱ বা যিবোৰ ইৰিটেশ্যন হয় সেইবোৰ দৰৱ আমি খাব লাগে তো সেইবোৰৰ বহুত বেছি যদি ঘামুচি ওলাইছে আমি ডক্টৰৰ পৰামৰ্শ পাৰ্চনেলি ল'ব লাগে তো কিছুমান হোম ৰেমিডিজ মই এই ভিডিঅ'টোত মেলেৰিয়া বা ঘামুচিৰ বিষয়ে ক'লোঁ আপোনালোকে নিশ্চয় জানিলে আৰু এপ্লাই কৰিব বুলি আশা ৰাখিলোঁ দ্বিতীয়তে মেলেৰিয়াৰ পিছত গৰমৰ কাৰণে কি কি হ'ব পাৰে দ্বিতীয়তে আমাৰ ছানবাৰ্ণ হ'ব পাৰে বহুত সময় যদি আমি ৰ'দত থাকোঁ আমাৰ ছাল ওপৰৰ ছালটো আমাৰ জ্বলি যাব পাৰে সেইটো উঠি যোৱাৰ চান্স থাকে কেইদিনৰ পিছত সেই ছালটো উঠি যাব তো এইটো এটা টেম্পৰাৰী প্ৰচিডিউৰ হয় টেম্পৰাৰী হয় এইটো কেইদিনৰ পিছত এইটো যেতিয়া উঠি যাব সেইটো নিজে নিজে ঠিক হৈ যাব
কিন্তু যেতিয়ালৈকে উঠি নাযায় আপোনালোকে লেক্টোকেলামাইন লোচনটো লগাই পেলাই লগাই থাকিব পাৰে, তেতিয়া এটো ওলাই যাব। নাইবা যেতিয়া এই সানবানটো হৈ থাকে, যেতিয়া নতুনকৈ ছাল নধৰে, আমি ৰ'দত যাব নালাগে আৰু আমি ছালটো ড্ৰাই ৰাখিব লাগে। বহুত বেছি যদি আমাৰ ঘামি থাকে জেগাটো বা ড্ৰাই নাথাকে, তেতিয়া আকৌ ই সানবানটো আকৌ হৈ থাকিব, ই নকমিব। তো সেইবোৰ আমি গম পালোঁ। তৃতীয়তে হৈছে হিট ক্ৰেম্পছ, যিটো মাংসপেশীৰ বিষ হয় আমাৰ। বহুত বেছি যদি আমি এক্সাৰচাইজ কৰোঁ, ঘামি থাকোঁ বহুত, তাৰপিছতো এক্সাৰচাইজ কৰি থাকোঁ, আমাৰ দেহত বহুত বেছি হিট জেনেৰেট হয়, আমাৰ বুকু ধপধপনি হয়, আমাৰ মূৰ ঘূৰাই। তো এইবোৰ হয় কলাফুলৰ মাংস বা বিভিন্ন জেগাৰ মাংসপেশীবোৰ আমাৰ বিষাবলৈ ধৰে। তো এইটো হৈছে হিট ক্ৰেম্পছ। এই হিট ক্ৰেম্পছ যদি হয়, আমি ইমিডিয়েট পানী খাব লাগে, আৰু পানীতকৈ ইম্পৰ্টেণ্ট হৈছে ORS। ORSটো আমি পানীত মিলাই পেলাই খাব লাগে। ORS এক পেকেট, ডাঙৰ পেকেটটো এক পেকেট এক লিটাৰ পানীত মিলাই পেলাই খাব পাৰোঁ। অলপ অলপকৈ 15 মিনিটৰ মূৰে মূৰে বা 5 মিনিটৰ মূৰে মূৰে তেনেকৈ খাই থাকিব লাগে, আৰু তেতিয়া আমাৰ মূৰটো হৈ থাকিব আৰু হিট ক্ৰেম্পছটো লাহে লাহে ঠিক হৈ যাব। আৰু যেতিয়া হিট ক্ৰেম্পছ হয়, আমি এক্সাৰচাইজ কৰিব নালাগে, আমি এটা ঠাইত বহি থাকিব লাগে, একো কাম কৰিব নালাগে, আৰু অলপ শুই দিলে আমি বহুত বেছি আৰাম পাম হিট ক্ৰেম্পছৰ পৰা। হিট এক্সজন, বহুত বেছি যদি গৰম লাগে, বহুত বেছি আমি ঘামিছোঁ, তেতিয়া আমাৰ দেহৰ পানীৰ পৰিমাণটো কমি যায় আৰু ইলেক্ট্ৰলাইট ইম্বেলেঞ্চ, ছ'ডিয়াম পটাছিয়াম এইবোৰ ইম্বেলেঞ্চ হোৱাৰ চান্সটো থাকে। আৰু তেতিয়া হিট এক্সজন হয়, আমাৰ মূৰ ঘূৰাব, বমি বমি লাগিব, একো কাম কৰিব মন নাযাব। তো এইবোৰ হিট এক্সজন হয়। তো এইবোৰ যদি হৈছে বা এইবোৰৰ পৰা বাচিবলৈ আমি 5 মিনিটৰ মূৰে মূৰে আমি পানীতকৈ ORSটো মিলাই মিলাই অলপ অলপ খাই দিব লাগে, তেতিয়া এই ডিহাইড্ৰেশ্যন যিটো হয় আমাৰ দেহত সেইটো নহ'ব আৰু হিট ক্ৰেম্পছ, হিট এক্সজন এইবোৰ ঠিক হৈ যাব। তাৰপিছৰটো হৈছে হিট ষ্ট্ৰোক। বহুত বেছি যদি গৰম লাগিছে, হিট এক্সজনলৈকে আমাৰ ঘামটো ওলাই থাকিব, আমাৰ গৰম লাগিছে ঘামটো ওলাই থাকিব, আমাৰ ইলেক্ট্ৰলাইট ইম্বেলেঞ্চ ডিহাইড্ৰেশ্যন এইবোৰ হ'বই, সি কিন্তু আমাৰ হিট লছ মানে ইভাপৰেশ্যনটো হৈ থাকিব, হিটটো আমাৰ লছ হৈ থাকিব, আমাৰ গৰমটো অলপ কমকেই লাগিব হিট এক্সজনলৈকে, আমাৰ চুৱেটিং বা ঘামটো ওলাই থাকিব। কিন্তু হিট ষ্ট্ৰোক যেতিয়া হৈছে 103 ডিগ্ৰী ফেৰেনহাইটৰ ওপৰৰ টেম্পাৰেচাৰ গুচি যাব। কাৰণ মানে বস্তুটো কি, আমি হিট এক্সজনৰ পিছত তো যদি আমি একো ৰিমিডি নলওঁ, আমি পানী নাখাওঁ, এনেকৈয়ে আছোঁ, তেতিয়া হিট ষ্ট্ৰোক হৈ যাব। হিট ষ্ট্ৰোক মানে 103 ডিগ্ৰী ফেৰেনহাইটৰ ওপৰত টেম্পাৰেচাৰটো, বডিৰ টেম্পাৰেচাৰ, আমাৰ শৰীৰৰ টেম্পাৰেচাৰটো গুচি যাব, আৰু তেতিয়া আমাৰ দেহত চুৱেটিংটো নহ'ব, ঘামটো নোলাব। কাৰণ যিটো আমাৰ প্ৰটেক্টিভ মেকানিজম, গৰম লাগিলে আমাৰ ঘামটো ওলায়, এই প্ৰটেক্টিভ মেকানিজমটো আমাৰ দেহত এপ্লাই নহ'ব আৰু তেতিয়া ঘাম নোলাব, আৰু ঘাম নোলোৱাৰ লগে লগে আমাৰ টেম্পাৰেচাৰটো আৰু বেছি বাঢ়ি যাব। মানে হিট ষ্ট্ৰোক হোৱাৰ লগে লগে আমাৰ ঘামটো ৰখি যাব, ঘামটো নোলাব, আৰু তেতিয়া আমাৰ বডিৰ টেম্পাৰেচাৰটো আৰু বেছি জেনেৰেট হ'ব, আৰু বেছি বাঢ়ি যাব, তেতিয়া আমাৰ মূৰ ঘূৰাব, আমাৰ বমি বমি লাগিব, আমাৰ মূৰ ঘূৰাই এজন মানুহৰ পৰি যাব হিট ষ্ট্ৰোক হ'লে, বমি বমি লাগিব, ফেইণ্টিং হ'ব, চকুতে ধোঁৱা ধোঁৱা দেখিব, আৰু এইটো এটা মেডিকেল ইমাৰ্জেঞ্চি হয়। 30 মিনিটছৰ ভিতৰত আমি যদি এজন মানুহৰ এইবোৰ লক্ষণ দেখা দিছে, আমি অলপ অলপকৈ ORS মিলাই পেলাই বা পানীয়ে আমি অলপ অলপকৈ খুৱাই থাকিব লাগে। যিবোৰ টাইট কাপোৰ পিন্ধি আছে সেইবোৰ আমি খুলি দিব লাগে, আৰু ঠাণ্ডা পানীত কাপোৰখন তিয়াই পেলাই গাটো মুচি দিব লাগে, যাতে হিট লছটো সোনকালে হয়। কাৰণ গাটো যেতিয়া তিতি থাকে, আমাৰ হিট লছটো সোনকালে হয়, আৰু হিট ষ্ট্ৰোকৰ ক্ষেত্ৰত আমাৰ ঘাম নোলায়, গাটো স্কিনটো শুকান হৈ থাকে আৰু হিট লছটো ইমান নহয়। তো সেইকাৰণে আমি ঠাণ্ডা পানীত কাপোৰ এখন তিয়াই গাটো মুচি দিব লাগে, তেতিয়া আমাৰ হিট লছটো সোনকালে হ'ব, ইভাপৰেশ্যনটো সোনকালে হ'ব, আৰু ইমিডিয়েট ডক্টৰৰ পৰামৰ্শ ল'ব লাগে, চেলাইন টেলাইন দিব লাগে, কাৰণ ইলেক্ট্ৰলাইট ইম্বেলেঞ্চো হ'ব, ডিহাইড্ৰেশ্যনো হ'ব মানুহজনৰ, আৰু হিটটো বহুত বেছি জেনেৰেট হ'ব। তেনেকৈ আমি হিট ষ্ট্ৰোকটো আমি হ'লে এজন মানুহক বচাব পাৰোঁ। কিন্তু যদি হিট ষ্ট্ৰোক হোৱাৰ পিছতো একো যদি আমি ষ্টেপছ নলওঁ, তেতিয়া মানুহজনৰ মৃত্যুবৰণ হ'ব পাৰে। তো এই গৰমত আপোনালোকে পিয়া নালাগিলেও অলপ অলপকৈ হ'লেও, 15 মিনিটৰ মূৰে মূৰে হ'লেও পানী খোৱাতকৈ অলপ ORS মিলাই মিলাই খাই থাকিব, তেতিয়া ডিহাইড্ৰেশ্যন নহ'ব আৰু এইবোৰ প্ৰব্লেম নহ'ব। আৰু খামুচি হ'লেও, খামুচি যিবোৰ মই ৰেমিডিজ ক'লোঁ সেইবোৰ এপ্লাই কৰোঁতেও আমি ORSটো মিলাই মিলাই অলপ অলপ পানী খাই থাকিব লাগে, তেতিয়া খামুচিটো সোনকালে ঠিক হয়। ভিডিঅ'টো ভাল লাগিলে
লাইক কৰিব শেয়ার কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিব যাতে ফিউচাৰ আপডেটবোৰ আপোনালোকে পায় আৰু ভিডিঅটো চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ।